প্ৰিণ্টাৰ লেপটপ বাল্ব কানেকশ্যনো আছে এটা সোলাৰ সিস্টেমত ইয়াত ইনষ্টল কৰা হৈছে। নমস্কাৰ, মই বকুল আৰু মই আজি এটা LSK সিস্টেম যেটো যত আছে প্ৰিণ্টাৰ আৰু লেপটপ আৰু বাল্ব কানেকশ্যনো আছে গোটেইখিনি আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। ইয়াত মই কি বস্তু ইনষ্টল কৰিছো গোটেইখিনি মই ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখুৱাম। ইয়াত আছে দুখন সোলাৰ পেনেল আৰু এটা বেটাৰী আছে, লগতে ইনভাৰ্টাৰ আছে আৰু এই সিস্টেমটো চলিব আপোনাৰ প্ৰিণ্টাৰ লেপটপ আৰু বাল্ব কানেকশ্যনো দিয়া হৈছে। আৰু ইয়াত যি দুখন সোলাৰ পেনেল দিছো 170 ওৱাটৰ দুখন সোলাৰ পেনেল দিছো আৰু তাৰ লগত আছে এটা বেটাৰী 12 ভোল্টৰ বেটাৰী 100Hৰ 12 ভোল্টৰ বেটাৰী এটা দিয়া হৈছে আৰু এটা 12 ভোল্টৰ ইনভাৰ্টাৰ দিয়া হৈছে। 12 ভোল্টৰ 850 12 ভোল্টৰ এটা ইনভাৰ্টাৰ দিয়া হৈছে য'ত মানে ইনভাৰ্টাৰটোৰ পৰা আউটপুট ল'ব এই গোটেইখিনি প্ৰিণ্টাৰ হওক লেপটপ হওক চলাবৰ কাৰণে। এই ইনভাৰ্টাৰটোৰ পৰা আউটপুট পাব কাৰেণ্ট সাপ্লাইটো। আৰু যেটো ইয়াত ইনভাৰ্টাৰ দিয়া হৈছে সেইটো হাইব্ৰিড সোলাৰ ইনভাৰ্টাৰ। তাত সোলাৰ কানেকশ্যন প্লাস গ্ৰিড কানেকশ্যনো দিয়াৰ সুবিধা আছে। আৰু য'ত ইনষ্টল কৰা হৈছে গ্ৰিড কানেকশ্যন আছে কিন্তু এতিয়া গ্ৰিড কানেকশ্যনটো দিয়া হোৱা নাই, পিছত দিয়া হ'ব। গ্ৰিড কানেকশ্যন নাথাকিলেও কোনো কথা নাই, সিস্টেমটো ধুনীয়াকৈ চলি যাব আৰু লাইট বিল কোনো দিব নালাগে। লাইট বিলৰ লগত কোনো মানে কানেকশ্যন নাই লাইট বিলৰ। ইয়াতে যিকোনো সময়ত আপুনি প্ৰিণ্টাৰ আৰু লেপটপ চলাব পাৰিব। আৰু যেটো ইয়াত বেটাৰী দিয়া হৈছে সেইটো বেটাৰী মানে সোলাৰ পৰা চাৰ্জ হ'ব। 100Hৰ যেটো বেটাৰী দিয়া হৈছে সেইটো সোলাৰ পৰা চাৰ্জ হ'ব। আৰু এইটো প্ৰিণ্টাৰটো ইয়াত দেখি আছে আপুনি HPৰ এইটো প্ৰিণ্টাৰ এটা দিয়া হৈছে আৰু প্ৰিণ্টাৰটোৰ কাৰণে ইফালে এখন বৰ্ড বহাই দিয়া হৈছে সাপ্লাই কাৰেণ্টৰ সাপ্লাই ল'বৰ কাৰণে প্ৰিণ্টাৰটো চলিবৰ কাৰণে। সেইফালে তাত তেনেকৈ বৰ্ড এখন বহাই দিয়া হৈছে। আৰু ইয়াৰ লগত যেটো লেপটপ দিয়া হৈছে এইটোৱে লেপটপটো ইয়াত যেটো দেখি আছে এইটোৱে লেপটপটো সিস্টেমত এই লেপটপটো চলিব। আৰু সোলাৰ পেনেল দুখন এনেকৈ টিঙৰ ওপৰত ইয়াতে মই ষ্টেণ্ড নলগোৱাৰ আগৰ ফটো মই ইয়াত ভিডিঅ' দিছোঁ। তাৰ ইয়াত ষ্টেণ্ড লগাই দিয়া হ'ব আৰু তাৰ পিছত এনেকৈ ষ্টেণ্ড লগাই দিছোঁ আমি সোলাৰ কেইখনত। আৰু ইয়াত সোলাৰ কেইখন পেৰেলাল কানেকশ্যন কৰিছোঁ 170 ওৱাটৰ আৰু আৰ্থিঙো দিয়া হৈছে লগতে ইয়াৰ এনেকৈ আৰ্থিং দিয়া হৈছে।